Hello dear students, মই Chisty sir আৰু তোমালোকে চাই আছা Chisty sir's classes. আজি মই ক্লাস 10 ৰ 6 নম্বৰ চেপ্টাৰ 6.3 অনুশীলনী এক্সাৰসাইজ তাৰে মই 5 নম্বৰ অংক 5 নম্বৰ অংকটো তোমালোকক মই আজি বুজাই দিম কৰি দিম তোমালোকে বুজি গৈ থাকিব লাগিব তোমালোকৰ কামটো কি তোমালোকে এটা কপি উলিয়াব লাগিব আৰু এটা পেন এটা উলিয়াব লাগিব উলিয়াই পেলাই তোমালোকে বস্তুবিলাক বুজি যাব লাগিব লিখি যাব লাগিব ঠিক আছে প্ৰথমতে তোমালোকে বুজিব লাগিব হয় ইয়াৰ আগত আমি বাকিবিলাক ইয়াৰ আগৰ যিবিলাক আছিল 4 3 2 1 এইবিলাক আমি কৰি দিছো চেপ্টাৰ ওয়াইজ কৰি গৈ আছো তোমালোকে কি কৰিবা ক্লাছবিলাক চাই গৈ থাকিবা ঠিক আছে আৰু লকডাউনত তোমালোকে অনাই বনাই ঘূৰি নুফুৰিবা সোশ্যাল ডিসটেন্স বজাই ৰাখিবা এতিয়া কোৱেশ্চনটো চোৱাচোন তোমালোকে ইয়াতে কি কৈছে পেজ নম্বৰটো তোমালোকে চাই লবা পেজ 177 তোমাৰ 177 পেজত আছে এইটো কোৱেশ্চন নম্বৰ ঠিক আছে তোমালোক মই ইয়াতে 177 বুলি লিখি দিলো তোমালোকে কিতাপৰ লগত মিলাই চাবা ক্লাস 10 হয় কোৱেশ্চনটো কি আছে চোৱা this is a ত্ৰিভুজ PQR আৰৰ PR আৰু QR বাহু দুটাৰ ওপৰত S আৰু T দুটা বিন্দু মানে ত্ৰিভুজ এটা লৈছো ত্ৰিভুজ এটা দিয়া হৈছে ত্ৰিভুজৰ নাম কি PQR এই PQR ত্ৰিভুজৰ এটা ত্ৰিভুজৰ কেইডাল বাহু থাকে তিনিডাল বাহু থাকে এই তিনি ত্ৰিভুজটোৰ দুডাল বাহুৰ ওপৰত এই বাহু দুডালৰ নাম কি PR আৰু QR এই বাহু দুডালৰ ওপৰত এটা বিন্দু আছে S আৰু এটা বিন্দু আছে কি T P ৰ ওপৰত আছে S আৰু Q ৰ ওপৰত আছে T এইটো তোমালোকে জানিব লাগিব আৰু কৈছে কি বুলি কৈছে বিন্দুটো যাতে এটা কন্ডিশন এটা দিছে যে ত্ৰিভুজটোৰ P কোণটো এই ত্ৰিভুজ যে আছে এই ত্ৰিভুজটোৰ P কোণটো কাৰ সমান হ'ব RTS এইটো কোণৰ সমান হ'ব এতিয়া আমি কি কৰিব লাগিব আমি ত্ৰিভুজ আঁকিব লাগিব হয় ত্ৰিভুজ আঁকি পেলাই এই পইণ্ট দুটা S আৰু T এই বিন্দু দুটা আমি দিব লাগিব দি বিন্দু দুটা আমি জয়েন কৰি দিম জয়েন কৰিলে আমি কি পাম দুটা ত্ৰিভুজ পাম এতিয়া চোৱাচোন তোমালোকে ত্ৰিভুজ দুটা তোমালোকে ভালদৰে আঁকিবা মই এনেকৈ আঁকিছো এইটো হৈছে ত্ৰিভুজ এনেকৈ দিলো PQR কোৱেশ্চনত দিয়া ত্ৰিভুজ এইটোৱে PQR তাৰ পিছত কি দিছে তোমালোকে চোৱাচোন PR আৰু QR PR কোনটো এইটো বাহু PR বাহু এইটো আৰু QR বাহু এইটো ইয়াৰ ওপৰত কি দিছে দুটা বিন্দু দিছে S আৰু T ইয়াতে দিয়া এনেকৈ S আৰু T এইডাল এনেকৈ দিলেও কথা নাই বেকা হলেও কথা নাই ঠিক আছে এতিয়া কি বুলি কৈছে চোৱা এতিয়া কন্ডিশনটো দিছে এক P কোণ মানে এইটো কোণ কাৰ সমান বুলি দিয়া আছে RTS এইটো কোণ সমান দিয়া আছে এতিয়া কি বুলি ক'ব লাগে আমি PQR এই ডাঙৰ যিটো ত্ৰিভুজ আছে এই যে ডাঙৰ ত্ৰিভুজটো আছে এইটো কি PQR এই ডাঙৰ ত্ৰিভুজটো কাৰ সমান বুলি কৈছে RTS ইয়াতে চোৱা RTS কোনটো এইটো সমান বুলি দেখাব লাগে ইয়াতে কন্ডিশন এটা কি দি দিছে এইটো যে কোণ আছে এইটো কোণ এইটোৰ সমান বুলি দি থৈ দিছে এনেকৈ তোমালোকে কি কৰিব লাগিব কল্পনা কৰিলো যদি আমি এইডাল এনেকৈ জয়েন কৰি দিও তুমি আমি S পইণ্টটো ইয়াতে পাম T টো ইয়াতে পাম S ইয়াতে পাম T ইয়াতে পাম এই ত্ৰিভুজটোৰ ক্ষেত্ৰত তোমালোকে এটা চোৱাচোন এইটো কোণৰ সমান হৈ আছে হয় তাৰ মানে RST কোণটো কাৰ সমান আছে কোৱাচোন P কোণৰ সমান আছে এইখিনি তোমালোকে একদম বুজি পাইছা এইখিনি দিয়া আছে তাৰ পিছত তোমালোকে অলপমান মাথা লগাইছো অলপ ব্ৰেইন লগাইছো R কোণটো এইটো R কোণ আৰু এইটো R কোণ দুইটা ত্ৰিভুজৰ কাৰণে একে এইটো R কোণটো যে আছে এই R কোণটো যে আছে RTS এইটো ত্ৰিভুজটো আছে আৰু PQR এইটো ত্ৰিভুজটো আছে তাৰ মানে এইটো সাধাৰণ কোণ তাৰ মানে এইটো তোমালোকে কেনেকৈ লিখিব পাৰা গম পাইছা TRS এইটো TRS কোণ কাৰ সমান QRP যেনেকৈ দিয়া PRQ দিব পাৰা তেতিয়ালে ইয়াতে চোৱাচোন এটা ত্ৰিভুজৰ দুটা কোণ কি হৈছে সমান হৈ গৈছে ঠিক আছে এটা ত্ৰিভুজৰ কি হৈছে
দুটা কোণ সমান হৈ গৈছে সমান হৈ গ'লে তৃতীয় কোণটো অটোমেটিক্যালি কি হয় সমান হ'ব এতিয়া তোমালোকে ইয়াতে চোৱাচোন টি আৰ এছ এইটো কোণ কাৰ সমান হৈছে কিউ আৰ পি সেইটোৰ সমান হৈছে ঠিক আছে তে তৃতীয় কোণটো অটোমেটিক্যালি সমান হ'ব যদি তৃতীয় কোণটো অটোমেটিক্যালি সমান হৈ যায় তেতিয়াতে কি হ'ব ত্ৰিভুজ দুটা কি হ'ব এই সৰু ত্ৰিভুজটো আৰু ডাঙৰ ত্ৰিভুজটো কি হ'ব সদৃশ হ'ব জানো একে নহ'ব জানো ঠিক আছে এতিয়া আমি কি কৰিম প্ৰমাণটো কৰোঁ আহাচোন এটা সমাধান বুলি লিখা তোমালোকে দিয়া আছে ত্ৰিভুজ পি কিউ আৰৰ পি আৰ আৰু কিউ আৰৰ কিউ আৰ বাহুৰ বুলি দিয়া কিউ আৰ বাহুৰ ওপৰত এছ আৰু টি দুটা কি বিন্দু পি কিউ আৰ ত্ৰিভুজৰ পি আৰ আৰু কিউ আৰৰ ওপৰত এছ আৰু টি দুটা বিন্দু হয় এছ বিন্দুৱে পি আৰক আৰু টি বিন্দুৱে কাৰ ওপৰত আছে এইটো কিউ আৰক ছেট কৰিছে বা কিউ আৰৰ ওপৰত আছে বুলি দিয়ে কিউ আৰৰ ওপৰত আছে নে নাই চোৱাচোন তোমালোকে এছটো আছে পি আৰৰ ওপৰত আৰু টিটো আছে কিউৰ ওপৰত কিউ আৰৰ ওপৰত আছে এতিয়া কি কৰিবা এছ টি সংযোগ কৰা হ'ল এইখিনি তোমালোকে ভালদৰে লিখিবা দেই এছ টি সংযোগ কৰিলোঁ আৰু কি দিয়া আছে চোৱাচোন তোমালোকে দিয়া আছে কি দিয়া আছে এই যে কণ্ডিশ্যনটো লিখাচোন পি ইজ ইকুৱেল টু কি দিয়া আছে আৰ টি এছ এইটো আমাক কি আছে দিয়া আছে ঠিক আছে এতিয়া আমি কি কৰিম চোৱাচোন ত্ৰিভুজ দুটা লোৱা আৰ পি কিউ আৰু ত্ৰিভুজ আৰ টি এছৰ পৰা আৰ টি এছৰ বুলি দিলে হ'ব পৰা বুলি দিলে হ'ব এতিয়া চোৱাচোন বোলে আৰ পি কিউ ডাঙৰ ত্ৰিভুজটো আৰু সৰু ত্ৰিভুজটো চোৱাচোন তোমালোকে আৰ টি এছৰ কি কি সমান আছে কোৱা এইটো এই কণ্ডিশ্যনটো চোৱাচোন এইটো লিখি দিয়ে ইয়াতে পি কোণ সমান কি আৰ টি এছ এইটো দিয়া আছে ঠিকে আছে ইয়াতে কিন্তু তোমালোকে এনেকৈ লিখিবা এইটো প্ৰমাণ দিয়া আছে ইমান প্ৰমাণ এইটো লাইন লিখি দিবা তোমালোকে কৰিব কি লাগে যে প্ৰমাণ কৰিব লাগে যে কি ত্ৰিভুজ আৰ পি কিউ কাৰ লগত সদৃশ আছে আৰ টি এছৰ এইখিনি তোমালোকে লিখি দিবা প্ৰমাণ কৰিব লাগিব নে আমি এইটো তোমালোকে পালা এটা কোণ পালোঁ দুইটা ত্ৰিভুজৰে এইটো কোণ আৰু এইটো কোণ সমান বুলি দিয়া আছে এতিয়া আৰ কোণটো কি দুইটা ত্ৰিভুজৰ ক্ষেত্ৰত কমন হয় এতিয়া তোমালোকে লিখাচোন এতিয়া কি লিখিবা তোমালোকে পি আৰ কিউ কোণটো কাৰ সমান টি আৰ এছ এইটো কি কোণ সাধাৰণ কোণ তেতিয়াহ'লে 3 নম্বৰ কোণটো এনে কি হৈ যাব সমান হৈ যাব সেইটো আমি নিলিখোঁ আমি ইয়াতে কি লিখিম যিহেতু আমি ত্ৰিভুজৰ সদৃশ্যতা পঢ়িছোঁ ত্ৰিভুজ আৰ পি কিউ সদৃশ ত্ৰিভুজ কি লিখিম আৰ টি এছ কি চৰ্ত এ চৰ্ত মতে বা তোমালোকে ইয়াতে দিব পাৰা সাদৃশ্য চৰ্ত বুলি দিব পাৰা সাদৃশ্য চৰ্ত মতে এইটো একদম বহুত ইজি হয় একো নাই অকল এটা কোণ দিয়ে আছে
টি কোণটো দিয়া আছে পি কোণৰ সমান টি কোণ মানে এইটো বুলি ধৰিবা এইটো ত্ৰিভুজৰ এইটো কোণ টি কোণটো দিয়া আছে পি কোণৰ সমান আর কোণটো দুইটা ত্ৰিভুজৰে কি সাধাৰণ কোণ তেতিয়াহ'লে এইটো কোণ কাৰ সমান হৈ যায় এইটো কোণৰ সমান হৈ যায় তাৰ মানে কি ত্ৰিভুজটো সদৃশ হয় ঠিক আছে এইটো চোৱাচোন কিবা ভুল হৈছে নেকি কি আছে টি আর এস এইটো কাৰ সমান আছে এইটো আমি কি লিখিলো কিউ আর পি কিউ আর পি আৰু পি কোণটো কাৰ সমান আছে এইটো এইটো দেই এইটো এস নহ'ব এইটো অলপ ভালদৰে তোমালোকে লিখিব লাগিব এইটো কলম মিষ্টেক হৈছে এইটো কি লিখিবা কোৱাচোন যেটো দিয়া আছে এই পি কোণটো কি দিয়া আছে এইটো আর টি এস এইখিনি আৰু নিজে চেঞ্জৰ কথা ঠিক আছে এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা প্ৰথমতে তোমালোকে কি পৰীক্ষাত আহিলে ধুনীয়াকৈ ডায়াগ্ৰামটো আগতে ড্ৰ কৰি ল'বা ডায়াগ্ৰামটো ড্ৰ কৰিলে জ্যামিতিত কি আছে ত্ৰিভুজৰ ক্ষেত্ৰতে হওক বা চতুৰ্ভুজৰ ক্ষেত্ৰতে হওক ডায়াগ্ৰামটো যেতিয়া তোমালোকে যে ড্ৰ কৰিবা চিত্ৰটো ড্ৰ কৰাৰ পিছত 50% কি হৈ যায় তোমালোকৰ যুদ্ধ ক্ষেত্ৰত তোমালোকে জয় হৈ যোৱা যদি ডায়াগ্ৰামটো তোমালোকৰ কি হৈছে শুদ্ধ হৈছে যদি ডায়াগ্ৰামটো তোমালোকে শুদ্ধভাৱে কৰিছা যদি কাৰেক্ট ডায়াগ্ৰামত তোমালোকে ড্ৰ কৰিছা তেতিয়ালে কুৱেশ্যনটো অটোমেটিক্যালি কি হৈ যায় মানে শুদ্ধ হোৱাৰ পথত থাকে যদি তোমালোকৰ ষ্টাৰ্টিংতে যদি ডায়াগ্ৰামটো তোমালোকে ভুলকৈ দিছা তেতিয়ালে কি হ'ব তোমালোকৰ গোটেই বস্তুখিনি কি হৈ যাব খেলিমেলি হৈ যাব ইয়াতে চোৱা যেনেকৈ কৈছে তেনেকৈ ডায়াগ্ৰামটো এটা এটা শব্দ কৈ ডায়াগ্ৰামটো লিখি থাকিবা তোমালোকে প্ৰথমতে ত্ৰিভুজটো অংকন কৰিবা তাৰপিছত এইটো বাহু চাবা এই দুটা বাহুৰ ওপৰত কি আছে বিন্দু দুটা চাবা বিন্দু দুটা বহাই দিবা বিন্দু দুটা বহাই দি থাকিলেতো নহ'ব বিন্দু দুটা জয়েন কৰি দিব লাগিব জয়েন এই কাৰণে কৰিব লাগিব কৈছে ইয়াতে আৰ টি এছ ত্ৰিভুজটো কেনেকৈ পাবা জয়েন নকৰিলে ত্ৰিভুজটো পাবা নেকি নোপোৱা জয়েনটো কৰি দিব লাগিব জয়েন কৰাৰ পিছত কি হ'ব দুটা ত্ৰিভুজ পাবা এইটো এটা ত্ৰিভুজ পালা তোমালোকে মই যে সৰু ত্ৰিভুজটো কৈছিলোঁ আৰু এটা কি পালা তোমালোকে ডাঙৰ ত্ৰিভুজ এটা পালা এইটো সিম্পল এটা কন্ডিশন দিয়াই আছে এটা কন্ডিশন হৈছে আমি পায়ে আছো দেখকৈ পাইছো যে আৰ বুলি কোণটো আছে দুইটাৰ ক্ষেত্ৰত কি আছে একে দুইটা ত্ৰিভুজৰ ক্ষেত্ৰত এটাই কোণ আছে আৰ কোণ তেতিয়াহ'লে 3 নম্বৰ কোণটো এনে সমান হৈ যাব কিন্তু ত্ৰিভুজৰ কোণ আৰু কোণ মানে যেটো সাদৃশ্যতাৰ চৰ্ত সেই চৰ্তৰ মতে দুইটা ত্ৰিভুজ কি আছে সাদৃশ্যতা আছে দুইটা ত্ৰিভুজৰ একদম ভেৰি সিম্পল ঠিক আছে তোমালোকে ভালদৰে লিখিবা আৰু এইবিলাক বুজাই দিছে এইবিলাক নিলিখিলে কথা নাই এইখিনি লিখাৰ দৰকাৰে নাই তোমালোকে বুজি পোৱাৰ পিছত ইয়াৰ পৰা ডাইৰেক্ট উঠাই নি তাতে লিখি থাকিব পাৰিবা তেতিয়াহ'লে আজি এইখিনিয়ে কৈ এইখিনি বুজাই তোমালোকক আজিৰ ক্লাছটো কি কৰিলো সামৰণি মাৰিলো